हेलो बंधुসকল আৰু স্বাগতম জনাইছোঁ গুৱাহাটীৰ এজন ভিডিঅ'লৈ। আৰু আজি মই আহিছোঁ গুৱাহাটী উজান বজাৰতে নতুনকৈ খোলা পাৰ্কখনলৈ, আৰু যিখনৰ নাম হৈছে ছাতি ৰাধিকা শান্তি উদ্যান। আৰু এনেকৈ আপোনালোকে এণ্ট্ৰি কৰিব লাগিব, আৰু ইয়াতে এণ্ট্ৰি কৰি কিনে কোনো ধৰণৰ খোৱা বস্তু সামগ্ৰীৰ ভিতৰত নিব নোৱাৰিব। ইয়াতে লিখা আছে ধুনীয়াকৈ, আৰু মই চেকিংটো কৰি এনেকৈ সোমাই আহিলোঁ ভিতৰলৈ। আৰু ভিতৰলৈ আহিয়ে লাগে আহি আপোনালোকে অনুমান কৰিব পাৰিছে যে ইমান ধুনীয়া পৰিৱেশ, আৰু ছানছেট হ'বই হ'ল। আৰু ছানছেটটো দেখি এনেকুৱা লাগিছে যে এই পৰিৱেশটো কোনোবা অংকনহে কৰি ৰাখিছে। Pulling up black windows once you go down. You must be crazy if you think that I'ma slow down. Don't wanna hear it talking shit from the drama. Coming out and send you to your mama. Mr. Whip, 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 and the guns out. Dropping bodies in the place till the sun's out. Can't fuck with this, I'm going to try. When the bullets fly, I'm the last one to die. আৰু এনেকৈ গৈ পেলাই ইয়াতে আপোনাৰ চাউণ্ড প্লে গাৰ্ডেন বুলি এখন গাৰ্ডেন আছে, য'ত আপোনালোকৰ সৰু বুলি নহয়, সৰু ডাঙৰ সকলোৰে আকৰ্ষণৰ কাৰণে কিছুমান চাউণ্ডৰ ইয়াত বস্তু সামগ্ৰী ৰখা হৈছে, য'ত আপোনালোকে এইবোৰ বজাৰ কৰিব। আহকচোন এবাৰ ট্ৰাই কৰি চাওঁ। আৰু এই গোটেই জেগাখিনি ব্ৰহ্মপুত্ৰৰ পাৰতে কৰা হৈছে, যাৰ ফলত আমি বহুত ধুনীয়াকৈ ইভিনিংটো এনজয় কৰিব পাৰিম। আৰু লগতে আপোনালোকে ইয়াৰ পৰা ব্ৰহ্মপুত্ৰৰ ভিউটো বহুত ধুনীয়াকৈ দেখা পায়, আৰু উমানন্দখনো দেখা পায় বহুত ধুনীয়াকৈ। তো বহুত সুন্দৰ পৰিৱেশ হয়, আপোনালোকে নিশ্চয় দেখাই পাইছে। আৰু এনেকৈ আহি আপোনালোকে দেখিব যে ভিউটো দেখিছে, ইমানখিনি সুন্দৰ ভিউ, আৰু তাৰ মাজতে ফটো উঠিবৰ কাৰণে ইমান ধুনীয়াকৈ ডেক'ৰেশ্যন কৰি দিছে অকল ফটো উঠাৰ কাৰণে। এনেকৈ বহি পিনে আপোনালোকে ফটো উঠিব পাৰিব। আৰু এনেকৈ আহি কিনে দেখিব যে ইয়াতে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে বহুত ধুনীয়া খেলা সামগ্ৰী ৰাখিছে, য'ত সিহঁতে আহি কিনে খেলিব পাৰিব।